নমস্কাৰ, ৰুমিৰ অসমীয়া পাকঘৰলৈ মই ৰুমিয়া পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই বনাবলৈ লৈছোঁ ৰঙালাও মাছৰ জোল। এই ৰেচিপিটো মই বহুত চিম্পলকৈ বনাবলৈ লৈছোঁ, কেনে পালে শেষত নিশ্চয় জনাব। আৰু যদি ৰেচিপিটো চাই ভাল লাগে, প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাই থাকে। তেন্তে আহক, দেৰি নকৰি ৰেচিপিটো আৰম্ভ কৰোঁ। এয়া 4 পিচ মাছ সোৱাদ অনুযায়ী নিমখ হালধি দি ধুনীয়াকৈ সানি লৈছোঁ। আৰু এয়া প্লেটত আছে 2টা কেঁচা জলকীয়া, কেইফুটমান নহৰু আৰু 1 চিটা আদা। গোটেইখিনি মই একেলগে খুন্দনাটোত খুন্দি ল'ম। এয়া 1টা পিঁয়াজ কাটি লৈছোঁ আৰু 1 ডোখৰ ৰঙালাও, 1টা আলু কাটি লৈছোঁ। কেৰাহী গৰম হোৱাত মিঠাতেল দিছোঁ আৰু মাছখিনি ফ্ৰাই কৰি ল'ম। এয়া মাছখিনি ফ্ৰাই কৰি হৈ গৈছে, এতিয়া মই নমাই থ'ম। একেখিনি তেলতে মই সৰু চামুচখনেৰে 1/2 চামুচ পাঁচফোৰণ দি দিছোঁ আৰু এতিয়া কাটি থোৱা পিঁয়াজখিনি দি দিছোঁ। পিঁয়াজখিনি দিয়াৰ পিছত ভালদৰে লৰাই এতিয়া মই খুন্দি থোৱা আদা নহৰু জলকীয়াখিনি দি দিছোঁ। এতিয়া মই ইয়াত সোৱাদ অনুযায়ী নিমখ দি দিছোঁ আৰু অলপ হালধি দি দিছোঁ। নিমখ হালধি দিয়াৰ সময়ত গেছটো অকণমান কমাই ৰাখিব। ভালদৰে লৰাই লৈ এতিয়া সৰু চামুচখনেৰে 1.5 চামুচ জিৰা পাউডাৰ দি দিছোঁ। পুনৰ ভালদৰে লৰাই লৈ এতিয়া মই ৰঙালাওখিনি দি দিম। ৰঙালাওখিনি দিয়াৰ পিছত ভালদৰে লৰাই দিম, যাতে মছলাখিনি ৰঙালাওৰ সৈতে মিলি যায়। তাৰপিছত মই ঢাকোন মাৰি দিম। পাঁচ মিনিট সময়ৰ পিছত পুনৰ ভালদৰে লৰাই দিছোঁ। এতিয়া মই ইয়াতে গৰম কৰি থোৱা পানী এগিলাচ দি দিম। পানী গিলাচ দিয়াৰ পিছত পুনৰ লৰাই দি ঢাকোন মাৰি দিম। অলপ সময়ৰ পিছত দেখিছে পানীখিনি শুকাই গৈছে। এতিয়া মই ৰঙালাওখিনি হেতাৰে হেঁচি হেঁচি ভাঙি গুড়ি কৰি দিম। এইদৰে 2 মিনিটমান সময় ভজাৰ পিছত ইয়াতে মই গৰম কৰি থোৱা পানীখিনি দি দিম। পানী নিজৰ হিচাপমতে দিব, কিমানখিনি ডাঠ বা পাতল কৰে জোলখন সেই হিচাপত পানী দিব। পানী দিয়াৰ পিছত পুনৰ ঢাকি দিছোঁ। ভালদৰে উতলিলে মই ইয়াত মাছখিনি দি দিম। মাছখিনি দিয়াৰ 5 মিনিটমান সময়ৰ পিছতে মই গেছটো অফ কৰি দিম। এয়া দেখিছে জোলকণ ডাঠ হৈ আহিছে আৰু মোৰ মাছৰ জোল হৈ গৈছে।